হেল্ল' ভিউৱাৰ্ছ, স্বাগতম জনাইছোঁ আপোনালোকক মায়াৰ আসামিজ কিটচেনলৈ। তো বন্ধু বান্ধৱীসকল, আপোনালোকে কেনে আছে? আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে কুশলে আছে আৰু আমিও ভালে কুশলে আছোঁ। তো বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ গাহৰি মাংসৰ এটা বিৰাটেই সোৱাদ লগা ৰেচিপিলৈ। আৰু এইটো বিৰাটেই এটা আনকমনকৈ মই বনাম আজি। তো আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এয়া চাওক, মই 500 গ্ৰাম গাহৰি মাংস কাটি ধুনীয়াকৈ পিচ কৰি লৈছোঁ আৰু চফা কৰি লৈছোঁ। তো বলক এতিয়া বনাওঁগৈ। এটা কেৰাহী মই গৰম কৰি লৈছোঁ আৰু কেৰাহীত মই এতিয়া 1-2 পিচকৈ মাংসটো দি যাম। আৰু দেখিছেনে তেলখিনি কেনেকৈ বিৰিঙি উঠিছে? এতিয়া মই গোটেইখিনি মাংস দি দিম, তাৰমানে মোৰ কেৰাহীটো সম্পূৰ্ণকৈ গৰম হৈ গৈছে। আৰু এতিয়া অকণমান লৰাই দিম। অকণমান অকণমান লাগি ধৰিছে কিন্তু একো নহয়, তেল যেতিয়া সম্পূৰ্ণকৈ ওলাই আহিব তেতিয়া ধুনীয়াকৈ এৰাই যাব। আৰু এতিয়া মই ইয়াতে 3টা শুকান জলকীয়া দি লৈছোঁ, নিমখ মই সোৱাদ অনুসৰি দিছোঁ। আকৌ এবাৰ লৰাই দিছোঁ, ধুনীয়াকৈ লৰাই দিম যাতে তলত লাগি নধৰে। এনেকৈয়ে লৰাই লৰাই মাংসখিনি মই অকণমান টাইম ভাজি ল'ম। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ মোৰ ভিডিঅ'বিলাক কেনেকুৱা লাগে কমেণ্টছত নিশ্চয় জনাব, তেতিয়া মোৰো ভাল লাগিব। আৰু এয়া চাওক, মাংসখিনিৰ পৰা পানী অলপ ওলাই আহিছে। এনেকৈ লৰাই থাকিলে তেলখিনিও ওলাই আহে আৰু ধুনীয়াকৈ পানীটো ওলাই আহে। এতিয়া মই ইয়াতে 2টা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছিলোঁ, কাটি লোৱা পিঁয়াজখিনি মই দি দিলোঁ। আৰু ইয়াত এতিয়া দিছোঁ 6-7টামান কেঁচা জলকীয়া আৰু আদা নহৰু, আৰু আকৌ মই জলকীয়া খুন্দি লোৱা সেইখিনিও দি দিছোঁ, কাৰণ আজি মাংসটো মই অলপ জ্বলাকৈ বনাম। আপোনালোকৰ ঘৰত যদি কোনোবা সৰু ল'ৰা ছোৱালীয়ে খায় তেনেহ'লে আপোনালোকে অলপমান কমকৈ দিব। আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। আৰু এয়া চাওক, মাংসখিনিৰ পৰা কেনেকৈ তেলবিলাক বিৰিঙি ওলাই আহিছে। আৰু এনেকৈয়ে মিডিয়াম ফ্লেমত মই মাংসখিনি ৰান্ধিম, আপোনালোকে চাই থাকিব। আৰু এতিয়া মই ইয়াতে 1/2 চামুচ হালধি গুড়া, 1/2 চামুচ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, 1/2 চামুচ জিৰা পাউডাৰ, 1/2 চামুচ ধনিয়া পাউডাৰ আৰু 1/2 চামুচ মই গৰম মছলা দি দিলোঁ। গৰম মছলাখিনি মই প্ৰথমতে দি লওঁ, তেতিয়া মাংসৰ গোন্ধটো বিৰাট ধুনীয়া লাগে। আৰু এতিয়া এবাৰ লৰাই দিছোঁ। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকেও যদি আপোনালোকে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ওচৰতে দিয়া বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়া মোৰ যিকোনো নতুন ভিডিঅ' আহিলে আপোনালোকে প্ৰথমতেই ন'টিফিকেশ্যন পাই যাব। বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰো কৰি দিব যাতে মোৰ ভিডিঅ'টো তেওঁলোকেও চাব পাৰে। আৰু এতিয়া মই ঢাকন মাৰি দিছোঁ, ঢাকন মাৰি 15 মিনিট মই ৰান্ধি ল'ম। আৰু ইয়াত চাওক, 15 মিনিটৰ পিছত মাংসখিনি মোৰ প্ৰায় সিজিছেই। এতিয়া মই ইয়াত দি দিম বিলাহী। বিলাহী মই এটা টুকুৰা টুকুৰকৈ কাটি লৈছিলোঁ, সেই বিলাহীটো মই দি ল'লোঁ। এবাৰ লৰাই দিছোঁ আৰু চাওক দেখিবলৈ কিমান ধুনীয়া লাগিছে নহয় জানো। এনেকেই লৰাই থাকিম। আৰু আপোনালোকে চাব, গাহৰি মাংসটো আপোনালোকে যিমান বেছি সময় বনাব সিমানেই বেছি সোৱাদ লগা হয়। আৰু এয়া মই উতলাই আছোঁ। এয়া চাওক, তেলবিলাক ধুনীয়াকৈ ওলাই আহিছে আৰু মাংসখিনিও প্ৰায় সিজিছেই। এতিয়া মই ইয়াতে একেবাৰে কম পৰিমাণে পানী দিম। পানীখিনি দি আকৌ এবাৰ মই লৰাই দিছোঁ। আৰু ইয়া চাওক, মাংসখিনি দেখিবলৈ একেবাৰে ধুনীয়া হৈ গৈছে। এনেকুৱা লাগিছে যেন হৈয়ে গ'ল নেকি, কিন্তু নহয়, মই এইখিনিক আৰু অলপ টাইম ৰান্ধিম। এতিয়া মই ঢাকন দিছোঁ, ঢাকন দি মই 20 মিনিটৰ কাৰণে মাংসখিনি ৰান্ধি ল'ম। আৰু 20 মিনিট পিছত চাওক, মাংসখিনি দেখিবলৈ কিমান ধুনীয়া লাগিছে আৰু ওপৰত যে ৰঙাকৈ জোলখিনি বিৰিঙি আছে সেইখিনিও দেখিবলৈ বিৰাটেই ধুনীয়া লগা হৈছে। এইখিনি মই আকৌ 5-6 মিনিটলৈকে ফুল ফ্লেমত উতলাই থাকিম। আৰু এয়া চাওক, ধুনীয়াকৈ উতলি আছে। মই পানীখিনি শুহাই ল'ম তেতিয়ালৈকে আপোনালোকে চাই থাকিব। আৰু এয়া চাওক, ওচৰৰ পৰা মই আপোনালোকক দেখুৱাই দিছোঁ কিমান ধুনীয়াকৈ উতলি আছে। তো বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ
আগৰটো ভিডিঅ'ত যেনেকৈ সঁহাৰি জনাইছে, কমেণ্ট কৰি মোক জনাইছে কেনেকুৱা হৈছে এই ভিডিঅ'টো আপোনালোকে জনাব, মোৰ ভাল লাগিব। আপোনালোকে দিয়া কমেণ্টছবোৰ পঢ়িলে মোৰ বিৰাটেই ভাল লাগে। তো এয়া চাওক, উতলি আছে। আৰু এতিয়া মই এখন ফ্ৰাইং পেনত তিল কেইটামান দি লৈছোঁ আৰু ল' হিটত মই এইখিনি ভাজি ল'ম। আৰু তিলখিনি যেতিয়া ভজা হৈছে নহয়, ইমান ধুনীয়া এটা গোন্ধ ওলাইছে। এতিয়া এইখিনি চাওক, মই যে উতলাই আছিলোঁ, দেখিছেনে ধুনীয়াকৈ পানীটো শুহি গৈছে। আৰু ইয়াতে মই এতিয়া দি দিছোঁ তিলখিনি মই খুন্দি লৈছিলোঁ। আৰু এতিয়া মোৰ পাকঘৰটোত ইমান ধুনীয়া এটা গোন্ধ ওলাই আছে নহয়, আপোনালোকে যদি ওচৰত থাকিলেহেঁতেন আপোনালোকে গম পালেহেঁতেন মোৰ ঘৰটোত পাকঘৰটোত গোটেই গোন্ধই আমোলমোলাই আছে। আৰু এয়া চাওক, মোৰ মাংসখিনি হৈ গ'ল আৰু এয়া মই ছাৰ্ভ কৰি আছোঁ। তো বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় বনাব এইটো, আৰু বনাই পেলাই মোক কমেণ্টছত জনাব। আৰু এয়া চাওক, মোৰ ফাইনেলি মাংসখিনি বনাই হৈ গ'ল আৰু মই কৰি আছোঁ প্লেটিং। ইয়াতে মই শুকান তিলৰ গুড়া অলপমান ছটিয়াই দিছোঁ আৰু বিৰাট ধুনীয়া এটা গোন্ধ ওলাই আছে এতিয়া। আৰু কেইখিলামান ধনিয়া পাতো দি দিছোঁ। তো এয়া চাওক, মোৰ বনাই হৈ গ'ল। তো বন্ধু বান্ধৱীসকল, আপোনালোকে যদি আজিলৈকে এই ৰেচিপিটো বনাই চোৱা নাই তেনেহ'লে নিশ্চয় বনাই চাব, আৰু মোৰ বিশ্বাস আপোনালোকৰ বহুতেই ভাল লাগিব। তো আজিলৈ এইটোৱেই ভিডিঅ' মোৰ। নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আকৌ আহিম। আপোনালোকে মোৰ কাৰণে বাট চাই ৰ'ব আৰু কেনেকৈ পালে জনাব। তো আজিলৈ বাই বাই।